Hello everyone, মই মন্দিরা আৰু আজি এটা নতুন ভিডিও লৈ মই আপোনালোকৰ মাজলৈ আহিছো ক্ষমা প্ৰাৰ্থনা কৰিছো বহুত দিন হল ভিডিওজ ভালকে আপলোড কৰিব পৰা নাই আপোনালোকে নিশ্চয় চাই আছে মোৰ এখন সিৰিয়েল চলি আছে আমি মোৰ ডাইৰেকশ্যনত গুণগুণ কথা মৰমৰ বুলি সেই সিৰিয়েলখন আপোনালোকে নিশ্চয় চাই আছে আৰু তাৰে অকণমান কামৰ বাবে যিহেতু আপোনালোকে বহুতে চিৰিয়েলখন চাই ভাল পাইছে আৰু সেই চিৰিয়েলখনৰ এপিছ'ডছবিলাক ৰেডি কৰাৰ ব্যস্ততাতে অকণমান ভিডিঅ'জ বনাবলৈ সময়টো কমি গৈছে আৰু লগতে বহুতে ফোন কল মেছেজ কৰি আছে এপইণ্টমেণ্টৰ কাৰণে ক্লাছেছৰ কাৰণে চ' যিমানখিনি পাৰিছোঁ কৰি আছোঁ যিহেতু ৰাতি ৰাতিলৈকে শ্বুটিং হৈ থাকে কেতিয়াবা কল বেক কৰা নহয় বা কেতিয়াবা ছেশ্যনটো দিব পৰা নাযায় তাৰ কাৰণে ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ নিজৰ ছোৱালী বুলি নিজৰ ভণ্টি বুলি বা কোনোবাই নিজৰ বা বুলি যাতে মোক ক্ষমা কৰি দিয়ে ডেফিনেটলি যিমান পাৰোঁ আপোনালোক মোৰ এটা এটা মানে ষ্ট্ৰেংথ হৈ গৈছেগৈ চ' আপোনালোকক কিবা কাৰণে যদি ছেটিছফাই কৰিব নোৱাৰোঁ মনটো কেতিয়াবা বেয়া লাগি থাকে আৰু কথা নাপাতিলেও কাৰোবাৰ সমস্যাবোৰৰ কাৰণে যেতিয়া কিবা এটা ৰিচুৱেল কৰিব দিওঁ তাৰপিছত যেতিয়া তেওঁলোকে ধুনীয়াকৈ ৰিজাল্টটো দিয়ে সেইটো সঁচাকৈ বহুত বেছি ভাল লাগে আৰু এইটোও ভাল লাগে আপোনালোকে ইমান ধুনীয়াকৈ মোৰ ভিডিঅ'জবোৰ চাই ইমান ধুনীয়াকৈ কমেণ্ট দিয়ে কোনোবাই কয় মোৰ ভইচটো ভাল লাগে কথা কোৱা ৱেটো ভাল লাগে টেকনিক্সবিলাক ভাল লাগে ইজি হয় চ' থেংক ইউ চ' ভেৰি মাছ যিমান পাৰোঁ চেষ্টা কৰি আছোঁ আপোনালোকক যাতে ভাল ভাল ইজি ইজি ভিডিঅ'জ দিব পাৰোঁ কাৰণ ইজি ভিডিঅ'জবিলাক কৰিবলৈও ইজি হয় তাৰ ৰিজাল্টবোৰ বহুত ফাষ্ট পোৱা যায় চ' আজি মই ভাবিছোঁ সৰু সৰু খাদ্য কেইটামানৰ কথা কওঁ ৰাতিপুৱা উঠি সকলোৱে ধৰক কোনোবাই পানী খায় খালী পেটতে কোনোবাই বেলেগ ধৰণৰ খাদ্য বা সৰু সৰু কোনোবাই আলমণ্ড খায় কোনোবাই কিবা খায় কিচমিচ খাবলৈ কয় ব্লাডৰ কাৰণে আলমণ্ড খাবলৈ কয় হেল্থৰ তো তেনেকৈ তেনেকৈ বহুত বহুত বস্তু খায় চ' এইখিনিতে মই আপোনালোকৰ প্লেনেট যেনেকৈ ধৰক কাৰোবাৰ বাৰ্থডে 1 তাৰিখে মানে তেওঁ 1 নম্বৰটো হয় ৰাইট তো তেনেকৈ কাৰোবাৰ বাৰ্থডে যেনিবা 10 তাৰিখে তো তেওঁ 1 নম্বৰ হ'ল ৰাইট তো কাৰোবাৰ বাৰ্থডে যেনিবা 11 তাৰিখে তেওঁ 2 নম্বৰ হ'ল চ' এই যাৰ যাৰ বাৰ্থডেটো 1 হয় বা প্লাছ কৰি 1 আহে তেওঁলোকে ৰাতিপুৱা উঠি মুখত কি দিলে তেওঁলোকৰ ছানটো ভাল হ'ব ধৰক বা ধৰক যাৰ বাৰ্থডে হয় 2/11 ৰাইট 2টো আহে আৰু যাৰ প্লাছ কৰিলে ধৰক 2 আহে বা প্লাছ কৰিলে 3 আহে 4 আহে 5 আহে তো তেনেকৈ জানেই চবেই চাব জানে চ' সেই তেনেকৈ বাৰ্থডেটৰ অনুযায়ী আপুনি আপোনালোকৰ প্লেনেটটো কেনেকৈ ষ্ট্ৰং কৰিব পাৰিব কেনেকৈ ভাল কৰিব পাৰিব তাৰে এটা সৰু ভিডিঅ' সৰু ৰিচুৱেল এটা একেবাৰে ঘৰতে পোৱা বস্তুৰে আপুনি আপোনাৰ সূৰ্য মানে নম্বৰ 1 আপুনি আপোনাৰ সূৰ্য গ্ৰহটোক কেনেকৈ নম্বৰ 1 যিসকল আছে যাৰ বাৰ্থডেট নম্বৰ 1 তেওঁলোকে নিজৰ উইল পাৱাৰটো ষ্ট্ৰং কৰিবলৈ লিডাৰশ্বিপ কোৱালিটিটো ষ্ট্ৰং কৰিবলৈ বোলে কনফিডেণ্ট নাই কিবা নাই সৰু বাচ্চাৰ ক্ষেত্ৰত একদম কৰিব পাৰে চ' সেই বস্তুটো ষ্ট্ৰং কৰিবলৈ আপোনালোকে নম্বৰ 1সকলে খাওক ৰাতিপুৱাই উঠি অকণমান মিঠৈ চিম্পল সকলোৰে আমাৰ অসমীয়াটো স্পেচিয়েলি মিঠৈ মানে ঘৰত এভেইলেবল থাকে মোৰ আমাৰ ঘৰতে দেখিছোঁ সদায় থাকে চ' মিঠৈ অকণমান খাই পেলাই দিনটো আৰম্ভ কৰক আৰু চাওক আপোনালোকৰ উইল পাৱাৰটো ডে বাই ডে কেনেকৈ ষ্ট্ৰেণ্ডেন হ'বলৈ আৰম্ভ কৰক যিসকলৰ 2 নম্বৰ পৰে দোকানত কিনিবলৈ পায় বগা বগা বাটাচা খাই বৰ মিঠা মিঠা লাগে মানে আমাৰ চুগাৰৰ নিচিনাকণ ডাঙৰ ডাঙৰ এনেকৈ পায় বাটাচা এইটো আপোনালোকে খাব পাৰে যিসকলৰ ইম'শ্যনেলি অকণ ইমবেলেঞ্চ পুটুককৈ খং উঠি যায় পুটুককৈ কান্দি দিয়ে পুটুককৈ মানে হাৰ্ট হৈ যায় ইম'শ্যনবিলাক ইমবেলেঞ্চ হৈ থাকে কণ্ট্ৰল কৰিব নোৱাৰে কান্দি দিয়ে বহুতৰ মাকবোৰ তেনেকুৱা থাকিব পাৰে দেই তো আপোনালোকে অকণমান ৰাতিপুৱাই উঠাই পেলাই বাটাচা অকণ খুৱাই দিব আৰু চাব দেই চুগাৰ টুগাৰ পেচেণ্ট কোনোবা থাকিব পাৰে মন্দিৰে কৈছে বুলি এগাল এগাল বাটাচা খুৱাই নিদিব পিছত আই কান ডু মানে মই একো মানে নহয় আৰু দেই অকণমান অকণমান খাবলৈ দিব ঠিক আছে তাৰপিছতে আহিলে ক্ৰিয়েটিভিটি নম্বৰ 3সকল হৈছে ক্ৰিয়েটিভিটি তো আপোনালোকৰ সেই ক্ৰিয়েটিভিটি বা মানে নিজৰ আইডিয়াজবিলাক যাতে ভাল ভাল আইডিয়াজ আহে তাৰ কাৰণে আপোনালোকে একেবাৰে স্মল কাম এটা ছেফ্ৰন অলপমান দামটো বেছি মই জানো বাট এবাৰ আনি থ'লে বহুত দিনলৈকে যাব ছেফ্ৰন অকণ জিভাত লগাব ষ্টাৰ্ট কৰক দিনটো
সাবো আপনার ক্রিয়েটিভিটি নতুন নতুন আইডিয়াজেরে একদম ধুনিয়া ধুনিয়াকে আপনার লাইফটো কন্টিনিউ করব পারিব। ঠিক আছে, যার 4 নম্বর যেনে মূর 22 প্লাস করলে 4, তো যার 4 নম্বর দিনটো আরম্ভ করক ব্ল্যাক কফিরে, আর মই সদায় ব্ল্যাক কফিরে দিনটো আরম্ভ করো। তো যার হয় 5 নম্বর, যার হয় 5 নম্বর, আপনাদেরকে কি করব লাগিব, ৰাতিপুৱাই ব্ৰাছ কৰি তুলসীৰ পাত জিভাত দি পেলাই দিনটো আৰম্ভ কৰক। দেখিব আপোনালোকৰ কথা বতৰাৰ পৰা এভৰিথিং মানুহৰ মাজত মানে এট্ৰেকশ্যনটো বাঢ়িব। যাৰ হৈছে 6 নম্বৰ, তো যাৰ হৈছে 6 নম্বৰ, আপোনালোকে দিনটো আৰম্ভ কৰিব পাৰে অকণমান গৰু ঘিউ বা হানি মৌ বা গরু ঘিউ অকণমান জিভাত লৈ পালে দিনটো আরম্ভ কর। যার হৈছে 7 নম্বর, 7 নম্বরটো কেতুর নম্বর, বহুতে ভয় করব পারে, বাট ভয় করব লাগা একো নাই, যিকোনো টেঙাৰে দিনটো আরম্ভ কর, যিকোনো টেঙাৰে দিনটো আরম্ভ কর। টেঙাৰে কৰি পেলাই নাভাবিব যে মোৰ দিনটো টেঙা হব, নহয় বেছি ভাল হব। যার হৈছে ধরক 8, মানে যদি দেখিছে যে মোৰ লাইফত কামবিলাক ৰৈ ৰৈ গৈছে বা মই আগবাঢ়িব পৰা নাই বা মানে ব্লক এটা ফেচ কৰি আছোঁ, হয়নে, তেখেতসকলে কি কৰিব পাৰে, কলা নিমখ, আমাৰ ঘৰত থাকেই ন কেতিয়াবা গেছ হ'লে বা কিবা হ'লে খাই যে কলা নিমখ, চ' সেই কলা নিমখটো দি দিনটো আৰম্ভ কৰক। আৰু যাৰ হৈছে 9 নম্বৰ, আপোনালোকে কি কৰিব লাগিব, ফ্ৰুটছ হওক বা ভেজিটেবল, কোনো মানে প্ৰচেছ ফুড নহয়, ফ্ৰুটছ বা ভেজিটেবল ৰঙা ৰঙৰ, যেনেকৈ কেৰট হ'ব পাৰে, বিট হ'ব পাৰে, এপল হ'ব পাৰে, তেনেকুৱা আৰু ৰঙা ৰঙৰ দি পেলাই ফল হওক চব্জি দি পেলাই আপোনালোকৰ দিনটো আৰম্ভ কৰক। এই গোটেইখিনি সৰু সৰু কাম একেবাৰে যদি মানে কিবা জুচেদিও আৰম্ভ কৰিব পাৰে ৰঙা, চ' এইখিনি যদি আপোনালোকে পালন কৰে, একেবাৰে সৰু কথা সৰু সৰু ল'ৰা ছোৱালীবোৰক দিব পাৰে, এইখিনি যদি আপোনালোকে পালন কৰে আপোনালোকৰ বহুত লাইফৰ ব্লকেজেছ বহুত ধুনীয়াকৈ আঁতৰি যাব। একেবাৰে চিম্পল কাম কৰিব, আৰু তাৰ ৰিজাল্টবোৰ কমেণ্ট ছেকশ্যনত দিব, আৰু মই আছোঁ, যিমান পাৰোঁ আপোনালোকক সহায় কৰি যাম, ফোন কৰি থাকিব, কাৰোবাৰ যদি ফোন মই বোলে উঠোৱা নাই, মিছ কলটো মাৰি এৰি দিব, মই ৰাতি ফ্ৰী হৈ পেলাই কল বেক কৰিম। থেংক ইউ।